হেল্ল' ফ্ৰেণ্ডছ, আজি মই বনাব লৈছোঁ জলফাই আচাৰ। চাবচোন মই জলফাই আচাৰ কেনেকৈ বনাইছোঁ আৰু কি কি মছলা মই ব্যৱহাৰ কৰিছোঁ। এনেকৈ যদি জলফাই বনায়, জলফাইখিনি বেয়া হৈ নাযায়। প্ৰথমে মই 1 কেজি জলফাই লৈছোঁ। জলফাইখিনি ভালকৈ ধুই লৈ অকণমান বইল কৰি ল'ম। বইল কৰিবৰ বাবে মই এচামুচ ভিনেগাৰ, এচামুচ নিমখ আৰু এচামুচ হালধি দি লৈছোঁ। এয়া মোৰ বইল হৈ গৈছে জলফাইখিনি। এতিয়া ভালকৈ পানী টুকি এয়া এটাকৈ মই ৰাখি যাম। টুকি লোৱাৰ পিছতে এদিন এটা টান ৰ'দত দি দিছোঁ। তাৰপিছতে মই জলফাইত দিবৰ বাবে মছলাখিনি ভাজি ল'ম। প্ৰথমে মই চফ 3 চামুচ দিছোঁ। তাৰপিছতে এচামুচ ক'লা জিৰা, এচামুচ আজৱাইন, এচামুচ জিৰা আৰু আধা চামুচ মেথি দি এটা ডাঙৰ ইলাইচি দিছোঁ আৰু 3টা জলকীয়া। এই গোটেই মছলাখিনি মই ভালকৈ ভাজি ল'ম। ইলাইচিটো মই এটা ধুনীয়া সুগন্ধি আহিবৰ বাবে দিছোঁ। এইখিনি মোৰ ভজা অলৰেডি হৈ গৈছে। তাৰপিছতে ভালকৈ গুড়ি কৰি ল'ম। জলফাইখিনি মই এনেদৰে সৰুকৈ কাটি লৈছোঁ যাতে মছলাখিনি ভিতৰলৈকে সোমাই যায়। কাটি লোৱাৰ পিছতে মই নিমখ, হালধি আৰু 2 চামুচ জলকীয়া পাউডাৰ দি দিছোঁ। অকণমান মিঠাতেল দি গোটা এয়া 5 ফোৰণ দি দিছোঁ। তাৰপিছতে জলফাইখিনি দি মই ভালকৈ ভাজি ল'ম। আৰু যে মই পিচি ৰাখিছিলোঁ মছলাখিনি, এই গোটেই মছলাখিনি মই ইয়াত দি দিম। মছলাখিনি দিয়াৰ পিছতে আকৌ মিক্স কৰি দিম। আধা চামুচ মই জালুকৰ গুড়াও দিছোঁ। জালুককেইটা মই নিজে পিচি দিছোঁ। আৰু এচামুচ চেনি দিছোঁ যাতে ইয়াৰ টেঙাৰ ভাৱটো অকণমান কাটি দিয়ে আৰু মছলাখিনি লাগি ধৰে। এয়া মোৰ ভজা হৈ গৈছে। তাৰপিছতে এটা চিচাৰ বাউলত উলিয়াই মই আকৌ এটা টান ৰ'দত দি দিম। গোটেই মছলাখিনি যাতে আচাৰত লাগি ধৰে। এয়া মোৰ আচাৰ ৰেডি হৈ গৈছে। আপোনালোকেও এনেকৈ বনাই চাব। থেংক ইউ।